ব্রহ্মপুত্র দলিয়ালে নগর উন্নয়ন মন্ত্রীর মৃতদেহ। হাঙ্গিত নগর উন্নয়ন মন্ত্রীর প্রতীকী মৃতদেহ লৈ প্রতিবাদ। বাহর হাঙ্গি লৈ উজান বজারের রাজপথে আগবাড়িল প্রতিবাদকারীর সমদল। এজনে ধরে দিয়া স্লোগান আওড়াইছে উপস্থিত বাকী সকলে। গুৱাহাটীত কৃত্রিম বান পরিস্থিতিক লৈ উত্তাল পরিস্থিতি। সদৌ অসম ছাত্র সন্থার গুৱাহাটী মহানগর জিলা সমিতির উদ্যোগত এই প্রতিবাদী কার্যসূচী। নগর উন্নয়ন মন্ত্রীর প্রতীকী মৃতদেহ লৈ ব্রহ্মপুত্র অভিমুখী যাত্রা করিলে প্রতিবাদকারীর দলে। সন্মানীয় মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক আমি ডাঙরিয়া আমি আহ্বান জানাইছো, অতি সোনকালে অশোক সিংহাল ডাঙরিয়াক তেওঁৰ পদৰ পৰা বরখাস্ত কৰিব লাগে। এজন কাম নোহোৱা মন্ত্ৰীক ৰাখি ৰৈছে, কাম নোহোৱা মন্ত্ৰী তেওঁ কোনো ধৰণৰ কাম কৰিব পৰা নাই, কাৰণে গুৱাহাটী ৰাইজে সমস্যাত ভুগি আছে। গুৱাহাটীৰ কৃত্ৰিম বান ৰোধ কৰিব নোৱাৰা চৰকাৰক কটাক্ষ আচুৰ। সোমবাৰৰ বৰষুণজাকৰ পিছত ৰাজধানী গুৱাহাটীত সৃষ্টি হোৱা মহাপ্ৰলয়ত জনসাধাৰণৰ বিপৰ্যয়ক লৈ ক্ষোভ প্ৰকাশ আচুৰ। মুখ্যমন্ত্ৰীৰ তীব্ৰ সমালোচনা, অশোক সিংহলৰ পদত্যাগৰ দাবী প্ৰতিবাদকাৰী। গুৱাহাটীৰ পানী কলা, মেঘালয়ৰ পানী ৰঙা বুলি তুলুঙা মন্তব্য কৰি ৰস দিবলৈ বিচৰা মন্ত্ৰীক তোলা ধুনা দিলে আচুৰ প্ৰতিবাদকাৰী সদস্যই। সিঙাল ডাঙরিয়া তুলুঙা মন্তব্য কি কৈছে, মেঘালয়ৰ পানী ৰঙা, গুৱাহাটীৰ পানী কলা, এনেকুৱা ধৰণৰ মন্তব্যই অসমৰ জনসাধাৰণ তথা গুৱাহাটীবাসী ৰাইজক তেওঁ মূৰ্খ সজাব বিচাৰিছে নেকি? গুৱাহাটীৰ পৰা দীপাংকৰ দাস, নিউজ 18, অসম। ব্ৰহ্মপুত্ৰ দলিয়ালে নগৰ উন্নয়ন মন্ত্ৰীৰ মৃতদেহ। হাঙ্গিত নগর উন্নয়ন মন্ত্রীর প্রতীকী মৃতদেহ লৈ প্রতিবাদ। বাহর হাঙ্গি লৈ উজান বজারের রাজপথে আগবাড়িল প্রতিবাদকারীর সমদল। এজনে ধরে দিয়া স্লোগান আওড়াইছে উপস্থিত বাকী সকলে। গুৱাহাটীত কৃত্রিম বান পরিস্থিতিক লৈ উত্তাল পরিস্থিতি। সদৌ অসম ছাত্র সন্থার গুৱাহাটী মহানগর জিলা সমিতির উদ্যোগত এই প্রতিবাদী কার্যসূচী। নগর উন্নয়ন মন্ত্রীর প্রতীকী মৃতদেহ লৈ ব্রহ্মপুত্র অভিমুখী যাত্রা করিলে প্রতিবাদকারীর দলে। সন্মানীয় মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক আমি ডাঙরিয়া আমি আহ্বান জানাইছো, অতি সোনকালে অশোক সিংহাল ডাঙরিয়াক তেওঁৰ পদৰ পৰা বরখাস্ত কৰিব লাগে। এজন কাম নোহোৱা মন্ত্ৰীক ৰাখি ৰৈছে, কাম নোহোৱা মন্ত্ৰী তেওঁ কোনো ধৰণৰ কাম কৰিব পৰা নাই, কাৰণে গুৱাহাটী ৰাইজে সমস্যাত ভুগি আছে। গুৱাহাটীৰ কৃত্ৰিম বান ৰোধ কৰিব নোৱাৰা চৰকাৰক কটাক্ষ আচুৰ। সোমবাৰৰ বৰষুণজাকৰ পিছত ৰাজধানী গুৱাহাটীত সৃষ্টি হোৱা মহাপ্ৰলয়ত জনসাধাৰণৰ বিপৰ্যয়ক লৈ ক্ষোভ প্ৰকাশ আচুৰ। মুখ্যমন্ত্ৰীৰ তীব্ৰ সমালোচনা, অশোক সিংহলৰ পদত্যাগৰ দাবী প্ৰতিবাদকাৰী। গুৱাহাটীৰ পানী কলা, মেঘালয়ৰ পানী ৰঙা বুলি তুলুঙা মন্তব্য কৰি ৰস দিবলৈ বিচৰা মন্ত্ৰীক তোলা ধুনা দিলে আচুৰ প্ৰতিবাদকাৰী সদস্যই। সিঙাল ডাঙরিয়া তুলুঙা মন্তব্য কি কৈছে, মেঘালয়ৰ পানী ৰঙা, গুৱাহাটীৰ পানী কলা, এনেকুৱা ধৰণৰ মন্তব্যই অসমৰ জনসাধাৰণ তথা গুৱাহাটীবাসী ৰাইজক তেওঁ মূৰ্খ সজাব বিচাৰিছে নেকি? গুৱাহাটীৰ পৰা দীপাংকৰ দাস, নিউজ 18, অসম।